সহযোগ কৰিছে আগবঢ়োৱা হৈছে হিৰো টুয়েট ইণ্ডিয়াৰ নতুন আশা এয়াৰচেলে দিছে আনলিমিটেড ইণ্টাৰনেট অনলি ফৰ 9 টকা আৰে সকলোৱে কোৱা 9 টকা ওকে কলগেট ডেন্টিষ্টৰ পৰামৰ্শ দিয়া নম্বৰ 1 ব্ৰেণ্ড হকিন্স প্ৰেছাৰ কুকাৰ সদায় কথাবোৰ একে হৈ নাথাকে অনুজ আচ্ছা ঠিক আছে দিয়া কথাবোৰ সময় নষ্ট নকৰো হেৰি নহয় বিকাশ দত্ত আহিছিলে কিন্তু সাৰ লোক নাপালে কোন বিকাশ দত্ত হেল্ল' হেল্ল' অনুজ কি ক'লে মোৰ খঙক তাই এনজয় কৰিবলৈ লৈছে মোক লৈ কোনোবাই এনজয় কৰিব আৰু মই নো নেভাৰ এই সুবিধা মই কাকোৱে নিদিওঁ মই এতিয়ালৈকে আপোনালোকে দেখিলে অপৰূপৰ অস্বাভাৱিক পৰিৱৰ্তনে প্ৰীতমৰ মনত জেদৰ সৃষ্টি কৰাৰ সময়তে ভৰিত বৰ বেয়াকৈ দুখ পায় এটা কথা চাগে আপুনি পাহৰি গৈছে খোৱা বোৱাৰ দৰে কাৰবাৰবোৰক বেছি ইম্পৰ্টেঞ্চ নিদিবলৈ আপুনি এইটো শিকাইছিল আৰু আজি আপুনি ইটছ টু মাচ অপৰূপা তুমি বহুত বেছি আই আৰু ঘটনাটোত অপৰূপা আৰু দুৱৰাৰ মনত কোনো ধৰণৰ ক্ৰিয়া নকৰাত প্ৰীতম যেন মনে মনে আহত হয় তোমাক অপৰূপাই কি কৈছে মই নাজানো কিন্তু মই ভাবোঁ যে তোমাক কিছুমান কথা ক্লিয়াৰ কৰি দিলেহে ইয়াৰ লগে লগে প্ৰীতম আৰু অনুজৰ মাজত অন্তৰংগতা বাঢ়ি যোৱাত অনুজে জানিব পাৰে অপৰূপাৰ জীৱনৰ এক গোপন অধ্যায় এই বিশেষ চুক্তিখনৰ বিষয়ে এগ্ৰিমেণ্ট কি এগ্ৰিমেণ্ট আমি এগ্ৰিমেণ্ট কৰি বিয়া পাতিছিলোঁ মোৰ অফিচত মাৰ্কেটিং এক্সিকিউটিভ চাকৰি তোমাৰ কিবা ভুল হৈছে নেকি কোনোবা বোলে বিকাশ দত্ত নামৰ ল'ৰা এটাক আমাৰ অফিচত চাকৰি দিম বুলি পইচা লৈছে হ'ব ইমান চিঞৰ বাখৰ কৰা কোনো দৰকাৰ নাই কোনোবাই মোৰ লগত ধেমালিও কৰিব পাৰে এইবোৰ ধেমালি কৰা কথা হয় নেকি কেতিয়াবা মানুহে সকলো খুব সহজতে পাই যোৱাৰ সপোন দেখে তোমাৰো সেইটোৱে হোৱা নাইতো যাৰ কাৰণে তুমি আজি অফিচে আহিব নোৱাৰা হৈ গৈছা চাবা কিন্তু সুৰজিত দেউতা আৰু এওঁ তোমাক বৰ বিশ্বাসেৰে অফিচৰ সকলো দায়িত্ব দিছে আৰু তাৰ সুবিধা নোলোৱাকৈ থাকিব পাৰিলে সকলোৰে কাৰণে ভাল আপুনি এবাৰ কি কৈছে বা ইয়াতকৈ বেছিকৈ আৰু মই একো বুজাই থাকিব নোৱাৰো নিজে এবাৰ চিন্তা কৰি ভালকৈ চাবা এতিয়া ৰাখিছো মানুহে আ কৰিলে তাৰ পিছত কি কব মই ভালকৈ বুজি পাওঁ তাৰমানে বায়ে তোমাক কিয় সন্দেহ কৰিছে বুলি ভাবিছা সেইটো নাজানো কিন্তু কিবা ৰিজনৰ কাৰণে যে সন্দেহ কৰিছে সেইটো 100% চিয়'ৰ মই কিবা ফল্ট কৰিলে মোক ডাইৰেক্টলি কৈ দিয়ক এই একা বেকা কথা মই একদম ভাল নাপাওঁ তেতিয়াহ'লে নিজে কিয় নুসুধিলা প্ৰশ্ন নকৰিবা মোক নকয় বুলি মই তোমাক সুধিবলৈ দিছিলোঁ সুধিছা জানো বেছি বিষাই আছে অপৰূপা বেণ্ডেজটো খুলি দিলেতো বিষাবই আপোনালোকে ডক্টৰতকৈ বেছি জনা হয়তো উস্তাদি মাৰে কাৰণে এইটো ভাল নালাগে পেপছ পেপছ ক'ত অহা নাই নাজানো প্ৰীতমৰ অজ্ঞাতে প্ৰতি মুহূৰ্ততে সচেতন হৈ থকা অপৰূপ প্ৰীতমৰ সন্মুখত ধৰা পৰিবনে জানিবলৈ চাওক আজিৰ খণ্ডটো মই ঘৰলৈ কিয় অহো নিজেও নাজানো গৈছে অ গোটেই দিনটো বহি থকাৰ কাৰণে ফুলিছে আৰু বান্ধি থলে এনেও ফুলে বেণ্ডেজটো খুলি পেলাইছে নহয় অ তেনেহলে গম পাই গলো কি বেণ্ডেজটো খুলি পেলোৱাৰ কাৰণে ফুলিছে আকৌ কি কথা কৈছা বিনয় তুমি এই মাত্ৰ কলা বেণ্ডেজটো থকাৰ কাৰণে ফুলিছে আৰু এতিয়া কৈ আছা বেণ্ডেজটো খুলি পেলোৱাৰ কাৰণে ফুলিছে কি যে নহয় এ মই এনে ধাৰণা কৰিহে কৈছো এ হলেও ইমান চিন্তা কৰিব নালাগে এনেকুৱা কত বিষ আমাৰ গাতে যায় বৌ মই কিবা এটা কথাহে ভাবিছো কি আচলতে এই দাদাই অকলে থাকিবলৈ পাই বেণ্ডেজটো খুলি পেলালে নেকি মোৰ মতে এইবাৰ শিক্ষা এটা হ'ব যেন পাইছো যোৱাবাৰ দেখিছিলো নহয় আপুনি লগত লাগি থকাৰ কাৰণে কম গালি পাইছিল নেকি মানুহে এনেই নকয় বোলে মানুহৰ দিন সদায় একেই নাযায় যিয়ে নহওক বিনয় মানুহটোৰ কষ্ট দেখোন মই সঁচাকে সহ্য কৰিব পৰা নাই যোৱাচোন যোৱা তুমি এবাৰ চাই আহা গৈছোন মনে যাওঁ দেই দেউতাচোন ওলাই নহা হল কিনো কৰিছে ইমান দেৰি যোৱা না বিনয় এবাৰ ছাৰ হয় ছাৰ মই অফিচতে আছো ক'ত যাব লাগিব আপোনালোকৰ ঘৰলৈ
এতিয়াই প্ৰীতমৰ কি হৈছে? ঠিক আছে, মই এতিয়াই গৈ আছো। অনুজক কিয় মাতিব লাগে? কিয় কিয়? আমি জানো লৈ যাব নোৱাৰিম। পাৰো তেতিয়াহলে আমিয়ে লৈ যাওঁ দেউতা। মই কিবা এটা ভাবিহে তাক মাতিছো। বুজি পাইছো, ঠিক আছে মই বাৰু নাযাওঁ, আপুনি আৰু বিনয় লৈ যাওক। অযথা কথাত লাগি নাথাকিবা অপৰূপা। নহয়, মই আচলতে অনুজক প্ৰত্যেকটো কথাতে এনেকৈ লাগি থকাটো বিচৰা নাই। এমপ্লয়ী এজন এমপ্লয়ী হৈ থকাটোৱে আমাৰ কাৰণে ভাল। ময়ো জানো, কিন্তু এইটো মুহূৰ্তত মই বেলেগ এজনক ক'ব পৰাকৈ কোনো মানুহ বিচাৰি পোৱা নাই। সুৰজিতক ক'ব পাৰিলোহেঁতেন, কিন্তু তাৰ প্ৰতি মোৰ যি ধাৰণা আছে, সি এইবিলাক কামত কেঁচা, তাতে তাৰ পটককৈ আহিব পৰা কোনো ব্যৱস্থা নাই। আচ্ছা ৰ'বাচোন ৰ'বা, তাক মই আজি অফিচত নেদেখিলোঁ, সি অফিচলৈ অহা নাই নেকি? আজি সি অফিচলৈ অহা নাই। কিয়? মইতো তাক অফিচলৈ সোনকালে আহিবলৈ কৈছিলোঁ। কিবা অসুবিধা হ'ল নেকি? অসুবিধা? সি কওক। আচ্ছা, এইটো কামত সি কিবা অসুবিধা পাইছে নেকি তাক সুধিবাচোন। মোৰ কিন্তু তেনেকুৱা অনুভৱ হৈছে। হ'ব বাৰু দেউতা, আমি এইবোৰ পিছতো পাতি থাকিব পাৰিম, কিন্তু এওক। ৰ'বা, কিনো এওঁ এওঁ কৰি থাকা তুমি? অনুজ আহিলে লৈ যাব নহয়। কিন্তু দেউতা, সি আহি পোৱালে যদি দেৰি হৈ যায়? কিয় হ'ব, সিটো আহি আছে। এই তই ইয়াত কি বেঙাটোৰ দৰে মুখ মেলি থিয় হৈ আছ? যা চাহ একাপ কৰি আনগে, যা। আপুনি দেখোন খাওঁ বুলি কোৱাই নাই। খাওঁ বুলি ক'ব লাগে নেকি? যা বনাই আনচোন একাপ। ৰ একাপ নহয়, আমাৰ চবৰ লোকে বনাই আন, যা। মই নাখাওঁ, খাবলৈ মন যোৱা নাই। অপৰূপা, মই মৰি যাম এতিয়া। বিনয় বিনয় বোলাচোন, কিবা এটা হৈছে? এই ৰবা, এই তই যাচোন চাই আগে, যা। তুমি যাব নালাগে। অ' বৰমন্দা, কথাবোৰ বাৰু কি হৈছে অ'? কি কথা? গোটেইবোৰ দেখোন কিবা খেলিমেলি লাগিছে। কি খেলিমেলি? আমাৰ এইবোৰ কথাই অ', অনুজ অপৰূপা। কি হ'ল? কথাবোৰ দেখোন চবেই জানেই, তাৰ পিছতো। তুমি কি ক'ব খুজিছা পোনে পোনে কোৱা, পাতনি মেলি কোৱা কথাবিলাক মই কিন্তু বিৰাট বেয়া পাওঁ। এই অনুজৰ লগত অপৰূপাৰ কিবা থকা কথাটো চবেই জানেই দেখোন, সেইকাৰণেতো তাই ঘৰলৈও যাব লগা হৈছিল, আকৌ সেইটোকে আনি এতিয়া অফিচ সোমোৱালেহি, আকৌ ঘৰৰ কামত নহলেও নহয় বোলে। এইবোৰ কি কথা বৰমন্দা বাৰু, হয়নে? তুমিও যে কাবেৰী, কৰ কি কথা মগজত সোমোৱাই ৰাখা নহয়। কোৰ কথা কিয় হ'ব হে? অফিচৰ কথা কৈছো, সদায় দেখি থকা কথা কৈছো, সেইকাৰণেহে কৈছো। সেইবিলাক কথা আলোচনা সমালোচনাৰ কাৰণে তোমাকতো কোনেও দৰমহা নিদিয়ে, প্ৰশংসাও নকৰে, গতিকে এইবিলাক কথা পাতি সময় নষ্ট নকৰো। এই আহা আহা, ব'লা ঘৰলৈ যাওঁ। এইটো যে বেছি অলপ। চাহ খোৱা। মই চাগে আৰু সঁচাকৈ চাকৰি যাব নোৱাৰিম, হয়তো মোৰ ভাল হোৱাটো ভগৱানে বিচৰাই নে। তেনেকৈ কিয় কৈছা? আবেগত কোৱা কথা নহয় স্মৃতি, সব কথা চিন্তা কৰিয়ে মই কৈছোঁ। ঘৰৰ এডভান্সৰ টকাখিনি ঘূৰাই দি মই নিজে কাম নকৰোঁ বুলি কৈ দিম। ঘপককৈ তেনেকুৱা ডিচিশ্যন এটা নল'বাচোন, তেওঁলোকেতো তোমাক একো কোৱা নাই। এতিয়ালৈকে কোৱা নাই, কিন্তু তুমি আৰু আহিব নালাগে বুলি কোৱাৰ কাৰণে ৱেইট কৰি আছা নেকি? তেনেকৈ কিয় ক'ব? এতিয়ালৈকে কোৱা নাই, কিন্তু তুমি মোক ওলাই দিয়াটো বিচৰা নেকি? কিয় তেনেকৈ ভাবিছা? কিয় ভাবিছোঁ নাজানো, কিন্তু এদিন যে ক'ব সেইটো 100% চিয়'ৰ। ৰ'বা ৰ'বা, কি হৈছে? মই এদিন বাৰ লগত ভালকৈ কথা পাতিম। কোনো দৰকাৰ নাই, মই কাকো খাতিৰ কৰা মানুহ নহয়, ওহালে মই ইয়াত এনেকৈ থাকিব নালাগিলেহেঁতেন। মোৰ মা দেউতাৰ হাতে ভৰে ধৰিলে, তুমি ভাবিছা নেকি আমাক তাত যাবলৈ নিদিলেহেঁতেন? মই সেইটো কৰা নাই আৰু কেতিয়াও নকৰোঁ, গতিকে মোৰ চাকৰি ৰখাৰ কাৰণে তুমি বাৰ হাত ভৰি ধৰাৰ দৰকাৰ নাই। মই আজিয়ে খুৰাক টকাখিনি ঘূৰাই দি আহিমগৈ। মানে লগত আৰু কোনোবা এজন গ'লে ভাল আছিল নেকি? মইতো নোৱাৰিম, বিনয় কচোন।
তোমার অকলে অসুবিধা হব নেকি অনুজ? নাই নাই, মই মোৰ অসুবিধাৰ কথাটো কোৱা নাই। তোমাৰ কষ্ট হয় বুলিহে। মোৰ একো কষ্ট নহয়, বোলা বিনয়কে লগত লৈ যাওঁ। ৰূপা, বিনয় ক'ত আছে? আছে চাগে ভিতৰতে, মাতি দে। নালাগে বুলি কৈছো নহয় অনুজ, বোলা। নহয় প্ৰীতম, লগত এজন গ'লে ভাল হ'ব। বিনয়, বিনয়, কি হ'ল?